নমস্কাৰ আজি আমি আলোচনা কৰিবলৈ লৈছোঁ এল পি আৰু ইউ পিৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ বিপৰীতে হাণ্ড্ৰেড প্লাছত কিমান প্ৰাৰ্থী আছে গতিকে আপোনাৰ যদি নম্বৰ পা হাণ্ড্ৰেডৰ ওপৰত বা হাণ্ড্ৰেড আছে তেনেহ'লে আপুনি কমেণ্ট ছেকশ্যনত জনাব যোৱা বছৰ ফাইনেল মেৰিট লিষ্টত কিমান সংখ্যক হাণ্ড্ৰেড প্লাছৰ প্ৰাৰ্থী আছিল সেই সম্পৰ্কত জিলা ভিত্তিক এটি বিশ্লেষণ আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ প্ৰথমে আমি হাতত তুলি লৈছোঁ লখিমপুৰ জিলা লখিমপুৰ জিলাৰ ক্ষেত্ৰত যোৱাবাৰ ফাইনেল মেৰিট লিষ্টত এছ টি প্লেইনছৰ ক্ষেত্ৰত হাণ্ড্ৰেডৰ ওপৰত প্ৰাৰ্থী আছিল মাত্ৰ দুজন গতিকে আপোনালোকে মন কৰিব এছ চিৰ ক্ষেত্ৰত হাণ্ড্ৰেডৰ ওপৰত মাত্ৰ তিনিজন প্ৰাৰ্থী আছিলে আৰু অ' বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত হাণ্ড্ৰেডৰ ওপৰত আঠজন প্ৰাৰ্থী আছিলে আৰু আনৰিজাৰ্ভৰ ক্ষেত্ৰত পষ্ট যথেষ্ট ওলাইছিলে গতিকে আনৰিজাৰ্ভৰ ক্ষেত্ৰত আশীজনৰ ওপৰত প্ৰাৰ্থী আছিলে যিহেতু আন ৰিজাবৰ ক্ষেত্ৰত এশ পঁচিছটা পষ্ট ওলাইছিলে গতিকে এইট্টি প্লাছ প্ৰাৰ্থী আছিলে হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা গতিকে লখিমপুৰৰ ক্ষেত্ৰত আপোনালোকে গম পাইছে এতিয়া আমি আলোচনা কৰিম শোণিতপুৰৰ ক্ষেত্ৰত শোণিতপুৰৰ ক্ষেত্ৰত যোৱাবাৰ অ' বি চি এম অ' বি চি সোতৰটা পোষ্ট ওলাইছিলে গতিকে তাত সেই সোতৰটা পষ্টত হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থীৰ সংখ্যা আছিলে মাত্ৰ আঠজন ঠিক একেদৰে এছ চিৰ ক্ষেত্ৰত তেৰটা পোষ্ট ওলাইছিলে শোণিতপুৰ এল বি ত আৰু তাত হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থীৰ সংখ্যা আছিলে মাত্ৰ দুজন এছ টি প্ৰিন্সৰ ক্ষেত্ৰত হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে তিনিজন আৰু আনৰিজাৰ্ভ কেটেগৰীৰ ক্ষেত্ৰত ফৰ্টি নাইন পষ্ট আছিলে ফ'ৰ্টি নাইন পষ্টত কিন্তু হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী যথেষ্টখিনি আছিলে ফৰ্টি ওৱানজন প্ৰাৰ্থী হাণ্ড্ৰেডৰ ওপৰত পোৱা আছিলে এতিয়া আমি আলোচনা কৰিম নগাঁৱৰ ক্ষেত্ৰত নগাঁৱৰ ক্ষেত্ৰত অ' বি চি এম অ' বি চিৰ হা ছিক্সটি চেভেন প'ষ্ট ওলাইছিলে যোৱাবাৰ তাত হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে মাত্ৰ বাৰজন অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত যথেষ্ট কম এছ চিৰ ক্ষেত্ৰত টুৱেণ্টি থ্ৰী প'ষ্ট ওলাইছিলে আৰু হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে মাত্ৰ নজন এছ টি প্ৰিন্সৰ ক্ষেত্ৰত পোন্ধৰটা প'ষ্ট ওলাইছিলে নগাঁৱৰ ক্ষেত্ৰত নগাঁৱৰ ক্ষেত্ৰত মাত্ৰ দুজন প্ৰাৰ্থী আছিলে হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা আনি যাবৰ ক্ষেত্ৰত ফিফটি নাইন পষ্ট ওলাইছিলে ফিফটি নাইন পষ্টৰ ভিতৰত বাইছজন প্ৰাৰ্থী হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা নাছিলে এতিয়া আমি আলোচনা কৰিম ধুবুৰী জিলাৰ ক্ষেত্ৰত যোৱাবাৰ ধুবুৰী জিলাৰ ক্ষেত্ৰত এল পিত ছাব্বিছটা প'ষ্ট ওলাইছিলে আৰু টেটত অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থী মাত্ৰ আছিলে চাৰিজন এছ চিৰ ক্ষেত্ৰত যদি চাওঁ এছ চিৰ ক্ষেত্ৰত যোৱাবাৰ ষোল্লটা পোষ্ট ওলাইছিলে আৰু টেটত হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থী নাছিলে মাত্ৰ চাৰিজন এছ টি প্ৰিন্সৰ ক্ষেত্ৰত তেনেদৰে ত্ৰিছটা প'ষ্ট ওলাইছিলে সেই ত্ৰিছটা পোষ্টৰ হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী মাত্ৰ আছিলে এজন আন হিজাবৰ ক্ষেত্ৰত ধুবুৰীত ছিক্সটি ফ'ৰ প'ষ্ট ওলাইছিলে যোৱাবাৰ গতিকে তাৰ ভিতৰত হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে মাত্ৰ বাইছজন ছিক্সটি ফ'ৰত আছিলে বাইছজন হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থী গতিকে ধুবুৰীৰ ক্ষেত্ৰত আপাৰ প্ৰাইমেৰীত এচিষ্টেণ্ট টিচাৰত পোষ্টৰ সংখ্যা আছিলে অ' বি চি এম অ' বি চিত আঠত্ৰিছটা আৰু তাত হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে মাত্ৰ দহজন আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত অ' বি চি আৰু এম অ' বি চিত এচিষ্টেণ্ট টিচাৰৰ ক্ষেত্ৰত ঠিক একেদৰে এছ চিৰ ক্ষেত্ৰত পাঁচটা পোষ্ট আছিলে তাত হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে দুজন এছ টি প্ৰিন্সৰ ক্ষেত্ৰত ইউ পি এছ এচিষ্টেণ্ট টিচাৰৰ ক্ষেত্ৰত হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে মাত্ৰ দুজন আন এজাবৰ ক্ষেত্ৰত ফিফটি নাইন পষ্ট আছিলে আৰু হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে ছাব্বিছজন গতিকে হাণ্ড্ৰেড আপাৰ প্ৰাইমীত প্ৰাৰ্থীৰ সংখ্যা বেছি আন এজাবত বেছি হয় হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থী গতিকে আপাৰ প্ৰাইমী ছাইন্সৰ ক্ষেত্ৰত ধুবুৰীত কিমান প্ৰাৰ্থী আছিলে যদি আমি চাওঁ অ' বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত যদি আমি চাওঁ হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থী মাত্ৰ তিনিটা পোষ্ট আছিলে তাত হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী মাত্ৰ এজন আছিলে ঠিক একেদৰে এছ টি প্ৰিন্সৰ ক্ষেত্ৰত মাত্ৰ দুজন আছিলে দুইজন হাণ্ড্ৰেডৰ তলৰ এজন আছিলে এজন হাণ্ড্ৰেডৰ ওপৰৰ আছিলে খুব কম সংখ্যক পোষ্ট আন এজাবৰ ক্ষেত্ৰত দুই মাত্ৰ দুটা পোষ্ট আছিলে দুয়োজনে হাণ্ড্ৰেডৰ ওপৰত থকা প্ৰাৰ্থী আছিলে এতিয়া আমি এল পিৰ ক্ষেত্ৰত চাম আমি তিনিচুকীয়া জিলাত তিনিচুকীয়া জিলাৰ ক্ষেত্ৰত অ' বি চি আৰু এম অ' বি চিৰ ষোলটা পোষ্ট আছিলে গতিকে ষোল্লটা পোষ্টত হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থী আছিলে মাত্ৰ ছজন এতিয়া আমি আলোচনা কৰিম এছ চিৰ ক্ষেত্ৰত এছ চিৰ ক্ষেত্ৰত ঊনৈছটা পোষ্ট আছিলে গোটেই ঊনৈছটা পোষ্টৰ ক্ষেত্ৰত হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থী আছিলে পাঁচজন এছ চিৰ ক্ষেত্ৰত এল পিত আমি তিনিচুকীয়া জিলাৰ ক্ষেত্ৰত আলোচনা কৰিছোঁ ইয়াৰ পিছতে আমি আলোচনা কৰিম এছ টি প্লেইনছৰ ক্ষেত্ৰত এছ টি প্লেইনছৰ ক্ষেত্ৰত যোৱাবাৰ নটা পোষ্ট আছিলে সেই নটা পোষ্টৰে মাত্ৰ এজনহে হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে গতিকে আন হিজাবৰ ক্ষেত্ৰত আমি চাম ফ'ৰ্টি এইট পোষ্ট আছিলে আন হিজাবৰ ক্ষেত্ৰত যি ফৰ্টি এইট পোষ্ট আছিলে তাৰ কিন্তু থাৰ্টি প্লাছ থাৰ্টি টুজন প্ৰাৰ্থী আন হিজাবত হাণ্ড্ৰেড বা তাতকৈ বেছি পোৱা প্ৰাৰ্থী আছিলে গতিকে আপোনালোকে এই কথাখিনি গম পাইছে হাণ্ড্ৰেডৰ ওপৰত হাণ্ড্ৰেড বা হাণ্ড্ৰেডৰ ওপৰত পোৱা প্ৰাৰ্থী যোৱাবাৰ যথেষ্টখিনি আছিলে গতিকে এইখিনি বিশ্লেষণ কৰোঁতে যথেষ্ট সময় লাগে আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু লাইক কৰি দিব বন্ধু বান্ধৱী বিলাই যথেষ্টখিনি সময় লাগে সময় লৈ এইখিনি আজি এইখন জিলাৰ দিলোঁ পৰৱৰ্তী সময়ত আপোনালোকে কোনকেইখন জিলাৰ বিচাৰে আমাক কমেণ্ট ছেকশ্যনত জনাব লগতে আপোনাৰ নম্বৰ যদি হাণ্ড্ৰেড বা তাতকৈ বেছি আৰু কোনকেইখন জিলাত আবেদন কৰিছে আপুনি জনাব এল পিত কৰিছেনে ইউ পিত কৰিছে নে আপাৰ প্ৰেমী ছায়েন্সত কৰিছে নে আৰ্টছত কৰিছে নে আপুনি হিন্দী টিচাৰত কৰিছে যদি হাণ্ড্ৰেড বা তাতকৈ বেছি নম্বৰ আপুনি নিশ্চয় জনাব গতিকে এইখিনি আমি যথেষ্টখিনি তথ্য আমি সময় লৈ বিশ্লেষণটো আজি আপোনালোকলৈ আগবঢ়াই দিলোঁ আৰু আপোনালোকে পৰৱৰ্তী সময়ত কোনকেইখন জিলাৰে এনেদৰে বিশ্লেষণ বিচাৰে আপোনালোকে জনাব এটা কথা নিশ্চিত হাণ্ড্ৰেড থকা প্ৰাৰ্থীসকল বা তাতকৈ বেছি থকা প্ৰাৰ্থীসকলে অলপ এক্সপেক্টেশ্যন বাঢ়ি যায় এটা চাকৰিত তেওঁলোকৰ মেধাৰ তালিকাত নাম অহাটো তেওঁলোকে যথেষ্ট আশা কৰে আচলতে হাণ্ড্ৰেড পোৱাটো যথেষ্ট টান বা বৰ্তমান সময়তো হাণ্ড্ৰেড বা তাতকৈ যথেষ্ট কষ্ট কৰিবলগীয়া হয় আৰু গতিকে হাণ্ড্ৰেড পোৱা মানে তেওঁ এটা এডভানটেজ জনলৈ আহি যায় আৰু বৰ্তমান যিহেতু টেটৰ নম্বৰৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া হৈছে এল পিৰ ক্ষেত্ৰত এইট্টি ফাইভ পাৰ্চেণ্ট আৰু ৱেইটেজ আহিছে টেটৰ পৰা আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত ঠিক একেদৰে এইটি পাৰ্চেণ্ট ৱেইটেজ আহি গৈছে গতিকে হাণ্ড্ৰেড বা হাণ্ড্ৰেডতকৈ ওপৰত থকা মানে তেওঁ মানসিকভাৱেও এটা এটা সবল স্থিতিত থাকে যে তেওঁ এটা চাকৰি পোৱাৰ বা মেধা তালিকাত স্থান পোৱাৰ তেওঁ যথেষ্ট আশা কৰে আৰু ইয়াৰ উপৰিও তেওঁ কেটেগৰীটোৰ ওপৰতো বহুতখিনি নিৰ্ভৰ কৰে তেওঁ কোন কেটেগৰীত আনৰিজাৰ্ভ কেটেগৰী হ'লে হাণ্ড্ৰেড বা হাণ্ড্ৰেড ওৱান টু হ'লেও যথেষ্টখিনি ৰিক্সি হৈ যায় কিন্তু যদি আপুনি অ' বি চি এম অ' বি চি হয় তেতিয়া হাণ্ড্ৰেড বা হাণ্ড্ৰেড প্লাছত থাকিলে যথেষ্ট আশা কৰিব পাৰি ঠিক একেদৰে এছ চি এছ টি প্লেইনছৰ ক্ষেত্ৰত হাণ্ড্ৰেড বা হাণ্ড্ৰেড প্লাছ হ'লেতো বহুত বেছি আশা কৰিব পাৰি এছ টি হিলছৰটো ক'বই নালাগে তেনেকুৱা ধৰণৰ কথা মানে আপোনাৰ কটেগরিটির উপরও বহুতখিনি ডিপেণ্ড কৰে আৰু ইয়াৰ উপৰিও অন্য কথা হল যে আপোনাৰ যদি ইসিএস আছে এক্সট্রা এক্সট্রা কারিকুলার এক্টিভিটি যদি আপোনাৰ আছে তেতিয়াও আপোনাৰ যথেষ্টখিনি এডভান্টেজ গতিকে আজি আমি এইখিনি তথ্য আপোনালোকক যথেষ্টখিনি সময় দি আপোনালোকৰ কাৰণে বিশ্লেষণটো আগবঢ়াই দিলোঁ পৰৱৰ্তী সময়ত আপোনালোকে কোন কেক্ষণ জিলাৰ বিচাৰে আপনাদের কমেন্ট চেকশ্যনত জনাব আৰু আপোনালোকে আপোনালোকৰ মতামত নিশ্চয় জনাব গতিকে এনেধৰণৰ এল বি ইউ বি নিযুক্তি বা টেটকামৰ সম্পৰ্কত নিযুক্তি সম্পৰ্কত যিকোনো আপডেট পোৱাৰ লগে লগেই আমি আপোনালোকক দিবলৈ চেষ্টা কৰিম গতিকে আজি এইখিনি তথ্য আপোনালোকক জনালোঁ গতিকে বহুতেই তেওঁলোকে বিভিন্ন সময়ত কমেণ্ট ছেকশ্যনত আমাক